Sorry. Copyright issues. Best mix-up music. Song copyright issues. So mute the song, and if you new my channel please subscribe Rupam Technical channel, thanks. And like comment also. Hello বন্ধুসকল স্বাগতম জনাইছো আকৌ এটা নতুন ভিডিও দেখাৰ জন্য ইচ্ছা আপোনালোকে যদি এডিট কৰিব বিচাৰে তেনেহলে Aalight এপছটো ব্যৱহাৰ কৰিব Aalight এপছটো লিংক আছে ডেসক্ৰিপচন যদি নাই আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব আৰু লগতে দুটা এক্সটেনশন ফাইল দিয়া আছে এটা হ'ল বিটমাপ প্ৰজেক্ট আৰু এটা হ'ল ইফেক্ট প্ৰজেক্ট আপোনালোকে সেই ফাইল কেইটা ডাউনলোড কৰি Aalight চাৰ অপচনত ক্লিক কৰি ইম্পোৰ্ট কৰি ল'ব Aalight ইম্পোৰ্ট কৰাৰ পিছত Aalight এপছটো আপোনালোকে ক্লিক কৰি ওপেন কৰি ল'ব ওপেন কৰাৰ পিছত কিনাফালে যেটো প্ৰজেক্ট আছে প্ৰজেক্টটো ক্লিক কৰিব তাৰ এনেধৰণে বিটমাপ প্ৰজেক্ট ৰূপম টেকনিক্যাল আৰু এটা ইফেক্ট প্ৰজেক্ট ৰূপম টেকনিক্যাল বুলি আপোনালোকে দেখা পাব আপোনালোকে ফাৰ্স্ট বিটমাপ প্ৰজেক্টটো ক্লিক কৰি আপোনালোকে ওপেন কৰি ল'ব ওপেন কৰাৰ পিছত এনেধৰণে আহিব বিটমাপ প্ৰজেক্টটো আপোনালোকে ফাৰ্স্ট ইয়াত সং টাইপ কৰিব সং টাইপ কৰিবৰ কাৰণে ফাৰ্স্টত আমি ভিডিঅ'ত ফাৰ্স্টত আহিব ফাৰ্স্টত আহি তলৰ পাছত ক্লিক কৰিব তাৰ পিছত মই যেটো অডিঅ'টো দিম আপোনালোকে হেতু ভিডিঅ' হেতে পাব আপোনালোকে এক্সট্ৰা কৰিব লাগিব তাৰ কাৰণে মিডিয়াত যাব লাগিব মিডিয়াত গৈ আপোনালোকে সেই ভিডিঅ'টো লৈ ল'ব তো ভিডিও লোৱাৰ পিছত এবাৰ ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত থ্ৰী ডট আছে ওপৰত থ্ৰী ডটটো ক্লিক কৰি তো এক্সট্ৰা অডিও লিখা আছে সেইটো ক্লিক কৰি ভিডিওটো ক্লিক কৰি ডিলিট কৰি দিব এনেধৰণে তেতিয়া আমাৰ যেটো অডিও এটা এনেধৰণে এক্সট্ৰা যাব যেটো মোৰ ৰূপম টেকনিক্যাল লোগোটো আছে লোগোটো ক্লিক কৰি আপোনালোকে ডিলিট কৰি দিব পাৰে এনেধৰণে ইয়াৰ পিছত আমি ইয়াত ফটোবিলাক এড কৰিব লাগিব তাৰ কাৰণে ভিডিওটো ফাৰ্স্টত আহিব ফাৰ্স্টত যোন ফটো আছে আমি ফটো ফাৰ্স্ট এড কৰিলাম তাৰ কাৰণে ভিডিওৰ ফাৰ্স্টত আহি তলৰ পাছত ক্লিক কৰি মিডিয়াত গৈ আপোনালোকে সেই ফটোখন লৈ ল'ব যদি মই বিপকাৰ ফটোবিলাক আপোনালোকে যদি ল'ব বিচাৰে তেনেহলে মই জিপ ফাইল হতে দি দিম আপোনালোকে সেই ফাইলটো ডাউনলোড কৰি এক্সট্ৰাক্ট কৰি ফটোবিলাক ল'ব পাৰিব সো ফটোখন লৈ ল'ব ফাৰ্স্ট ফটোখন লোৱাৰ পিছত থ্ৰীটো ক্লিক কৰি ফিল কম্পোজিশন কৰি ল'ব তাৰ পিছত ফটোখন লোৱাৰ পিছত বেক যাব বেক গৈ কিনাফালে হোল্ড কৰি একেবাৰে তললৈ লৈ আনিব এনেধৰণে লৈ অনাৰ পিছত আমি ইয়াত ফটোখন যত মানে সেকেন্ডৰ বিটমাৰ্ক আছে এই বিটমাৰ্কটো হেতে আমি মানে মিলাব লাগিব যেটো প্ৰায় ইয়াত গ্ৰুপ 2 কপি লিখা আছে গ্ৰুপটো হেতে আমি ইয়াত মিলাব লাগিব এনেধৰণে আহি ল'ব এনেধৰণে গ্ৰুপটো হেতে আহি ল'ব অহাৰ পিছত ফটোখন ক্লিক কৰিব ফটোখন ক্লিক কৰাৰ পিছত থাকিব সেকেন্ড অপচন যেটো ট্ৰিম অপচন ক্লিক কৰি এনেধৰণে মানে গ্ৰুপটো হেতে এনেধৰণে ট্ৰিম কৰি ল'ব ইয়াত মাইকিন হোৱাৰ পিছত আমি ইয়াত ইফেক্ট এড কৰি ল'ব তাৰ কাৰণে আমি ফাৰ্স্ট ইয়াত যিবিলাক ফটো আছে ফটোবিলাকৰ আমি ইয়াত মানে এড কৰিলাম তাৰ কাৰণে ফাৰ্স্ট যত মানে ইয়াত ফটো এখন আছে মানে যিখন মা সেভ এই গ্ৰুপটোৰ পাছত যিখন সেভ আছে এই তলৰ সেভখন আমি ফটো এড কৰিব লাগিব যেটো মানে ব্লু কালাৰৰ যিখন সেভ আছে এনেধৰণে এই সেভখনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত কালাৰ এণ্ড ফিলত ক্লিক কৰিব তো এই ষ্টাৰ অপচনত ক্লিক কৰিব যেহেতু মই ফটোবিলাক ডাউনলোড কৰি থোৱাৰ কাৰণে ফটোখন মানে অটোমেটিক আহিছে যেহেতু আপোনালোকৰ তাত ফটোখন ডাউনলোড কৰা নাথাকিব হেতু কাৰণে ইয়াত মানে সেভ হৈ থাকিব আপোনালোকে আকৌ তলৰ ষ্টাৰত ক্লিক কৰিব তলৰ ষ্টাৰত ক্লিক কৰি যোনখন ফটো আপোনালোকে এডিট কৰিব সেই ফটোখন আপোনালোকে ফাৰ্স্ট ইয়াত ক্লিক কৰি দিব এনেধৰণে মই যিকোনো ফটোখন ক্লিক কৰিছো ক্লিক কৰাৰ পিছত যেটো প্লাস অপচন আছে ক্লিক কৰি এনেধৰণে মানে ক্লিক কৰিলে লাগে ফটো এড কৰি মানে ইয়াত এড হৈ যাব যেহেতু মানে যোন ফটো আপোনালোকে ইয়াত এড কৰিব এই ফটো মানে এই প্ৰজেক্টৰ হৈতে মানে আপোনালোকে কাট কৰি ল'ব গ্যালাৰীত ফাৰ্স্ট আপোনালোকে ইয়াতো কাট কৰিব পাৰে তাৰ পিছত আমি ইয়াত মানে বাকি যিবিলাক মানে বিটমাৰ্ক আছে এইবিলাকত আমি ফটো এড কৰিব লাগিব তাৰ ইয়াত যখন মানে ফাৰ্স্ট এই ফটোখনৰ পাছত যিডাল বিটমাৰ্ক আছে বিটমাৰ্কটো আপোনালোকে কাছাই আহি ল'ব অহাৰ পিছত তলৰ প্লাছত ক্লিক কৰিব তো মিডিয়াত মানে ইয়াৰ বাকি ফটোবিলাক আপোনালোকে এড কৰি ল'ব এনেধৰণে যে যেনেকৈ মই এই ফটোখন লৈছো ফটোখন লোৱাৰ পিছত ইয়াৰ মানে এই ইয়াৰ পাছৰ বিটমাৰ্কটো এৰি ইয়াৰ মানে থাৰ্ডৰ বিটমাৰ্কটো এনেধৰণে কাছাই আহি ল'ব এই মানে পাছৰ বিটমাৰ্কৰ ইডাল এৰি দিব তো ইয়াত পাছৰডাল আহি ল'ব বিটমাৰ্কত অহাৰ পিছত ফটোখন ক্লিক কৰি ফৰ অপচন থাকিব কাট অপচন ক্লিক কৰি এনেধৰণে কাট কৰি ল'ব আৰু ইয়াত যিডাল বিটমাৰ্ক আমি থৈ গৈছিল এই বিটমাৰ্কটো আপোনালোকে কাছাই আহি ল'ব অহাৰ পিছত ফটোখনত ক্লিক কৰি মাজৰ অপচনত যেটো কাট অপচন ক্লিক কৰি এনেধৰণে কাট কৰি দিব ঠিক তেনেকৈ মানে ইয়াত দুখন মানে দুডাল বিটমাৰ্কৰ প্ৰজেক্টত আপুনি একেই সেম মানে ফটোখন আপোনালোকে এড কৰি দিব ঠিক তেনেকৈ আকৌ ইয়াত আমি আকৌ ফটোখন লৈছো তলৰ পাছত ক্লিক কৰি যেনেকৈ এই ফটোখন লৈছো আমি ফটোখন লোৱাৰ পিছত পাছৰ মানে এই বিটমাৰ্কটো এৰি ইয়াৰ থাৰ্ডৰ বিটমাৰ্কটোত আমি এই ফটোখন কাট কৰি নিম এনেধৰণে তাৰপিছত আকৌ ইয়াৰ মাজৰ যিডাল বিটমাৰ্ক আছে বিটমাৰ্কটোত ক্লিক কৰি কাছাইডাল আহি মাজৰ অপচনত কাট অপচনত ক্লিক কৰি এনেধৰণে কাট কৰি দিম যেহেতু মই এনেকৈ মানে যিমান বেলা বিটমাৰ্ক আছে আপোনালোকে মানে এনেধৰণে মই ফটোবিলাক এড কৰি যাব যেহেতু মই ভিডিওটো বেছি দীঘল কৰিব বিচৰা নাই হেতু কাৰণে মই ইয়াত ভিডিওটো ইয়াতে কাট কৰি দিছো এনেধৰণে কাট কৰি লোৱাৰ পাছত আমাৰ ফটোখন এনেধৰণে এড হৈ যাব এড হোৱাৰ পিছত আমি ইয়াত ইফেক্ট কৰিব লাগিব তাৰ কাৰণে আমি ফাৰ্স্ট আমি ইয়াত ফাৰ্স্টৰ যোনখন ফটো আছিল ফটোখন আমি ইফেক্টবিলাক এড কৰি লম তাৰ কাৰণে ফাৰ্স্ট ফটোখনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইফেক্টত ক্লিক কৰি এডিটত ক্লিক কৰিব ওপৰত সাৰ্চ কৰিব TIL লিখিলে মানে যেটো ইফেক্ট আছে ইফেক্টটো মানে শো হ'ব আপোনালোকে এই টিলটো ক্লিক কৰিব তো ষ্টেটাস থাকিব ওলাব তলত হেতুত ক্লিক কৰি দিব
তাৰপিছত যেটো ক্ৰপ আছে ক্ৰপটো আমি ইয়াত অলপ মানে প্লাস কৰি দিম 1.0.15 মান কৰি দিম তো যেটো অফসেট আছে আমি ইয়াত ইবিলাকত আমি ইকো চেঞ্জ কৰিব নালাগে যেটো মিৰৰ আছে মিৰৰটো আমি ইয়াত মানে অন কৰি দিম তো ইয়াত আমি ইয়াত ইকো চেঞ্জ কৰিব নালাগে তাৰপিছত আকৌ বেক যাব এবাৰ বেক গৈ আকৌ এডিটত ক্লিক কৰিব তাৰপিছত অলপ তলত আহি মুভ এণ্ড ট্ৰান্সফৰ্ম লিখা আছে এইটো ক্লিক কৰিব আপোনালোকে তাৰ যেটো অস্কুলেট লিখা আছে অস্কুলেটটো আপোনালোকে ক্লিক কৰিব তাৰপিছত ষ্টাৰ সেটিং ওলাব এটোত আপোনালোকে ক্লিক কৰি দিব তাৰ অস্কুলেটটো ক্লিক কৰা আকৌ ওপেন কৰিব ওপেন কৰাৰ পিছত এংগলটো আমি ইয়াত ইকো চেঞ্জ কৰিব নালাগে 45.0 ডিগ্ৰী থাকিব দিম আৰু যেটো ফ্ৰিকোয়েন্সি আছে ফ্ৰিকোয়েন্সিটো ক্লিক কৰি আমি ইয়াত অলপ মাইনাস কৰি ইয়াত মাইনাস কৰি আমি 0.50 মান কৰি দিব লাগিব ইয়াত 0.58 জন মান কৰি দিব লাগিব যেটো ম্যাগনিটিউড আছে ম্যাগনিটিউড ক্লিক কৰি আমি ইয়াত যেটো 25 আছে আমি ইয়াত মাইনাস কৰি ইয়াত কৰি দিম আমি 20 মান কৰি দিম ধৰণে এনে 20 কৰি দিব ইকো ইয়াত চেঞ্জ কৰিব নালাগে তাৰপিছত এবাৰ বেক যাও বেক আকৌ এডিটত ক্লিক কৰিব আপোনালোকে তাৰ ওপৰত সাৰ্চ কৰিব শোইং এস ডব্লিউ লিখিলে মানে ইয়াত আহি যাব যেটো ওপৰত ফাৰ্স্টত আছে শোইং এটোত ক্লিক কৰিব তাৰপিছত ষ্টাৰ সেটিংত ক্লিক কৰিব তাৰ শোইংটো ক্লিক কৰা আকৌ ওপেন কৰি লব ওপেন কৰাৰ পিছত যেটো ফ্ৰিকোয়েন্সি আছে ইয়াত ফ্ৰিকোয়েন্সিটো আমি ইয়াত মাইনাস কৰিব লাগিব মাইনাস কৰি ইয়াত 0.40 মান কৰি দিব লাগিব 0.48 জন কৰি দিব যেটো এংগল আছে এংগলত ক্লিক কৰিব এংগলটো আমি ইয়াত -3.0 কৰি দিব লাগিব -3.0 ডিগ্ৰী কৰি দিব এনে তাৰপিছত এংগল আছে এংগলটো মানে এংগলটো ক্লিক কৰিব এটো আমি ইয়াত আমি ইয়াত কৰি দিব লাগিব 3.0 ডিগ্ৰী এনে 3.0 ডিগ্ৰী কৰি দিব লাগিব তাৰপিছত আমি ইয়াত ইকো চেঞ্জ কৰিব নালাগে তাৰপিছত আকৌ এবাৰ বেক গৈ আকৌ আৰু এটা ইফেক্ট এড কৰি দিব তাৰ কাৰণে এডিটত ক্লিক কৰিব তাৰ ওপৰত সাৰ্চ কৰিব ভিগনেট VIG লিখিলে ইয়াত আহি যাব যেটো ফাৰ্স্টত আছে ফাৰ্স্টত ক্লিক কৰিব ষ্টাৰ সেটিংত ক্লিক কৰিব ভিগনেট ক্লিক কৰি ওপেন কৰিব ইয়াৰ সাইজটো আমি ইয়াত যেটো 95 আছে 95 টো অলপ মাইনাস কৰি ইয়াত আমি অলপ 90 মান কৰি দিম ধৰণে 90 কৰি দিম 90 ক্ৰছন ৰাউটনেস টু 150 থাকিব দিব তাৰপিছত ফেডাৰটো আমি ইকো চেঞ্জ কৰিব নালাগে 0 পানি বিলাক আমি চেঞ্জ কৰিব নালাগে তাৰপিছত আমাৰ ইয়াত ইফেক্ট বিলাক আমাৰ এড হৈ গৈছে এনে ধৰণে যেটো ইয়াৰ মুভমেন্ট ই আমাৰ এই ধৰণে এড হৈ গৈছে তাৰপিছত ইয়াত ফটোবিলাকত মানে ইয়াত এনে ধৰণে ইফেক্ট এড হোৱাৰ পিছত বাকি যিবিলাক ফটো আছে ফটোবিলাক আমি ইফেক্ট এড কৰিব লাগিব তাৰ কাৰণে আমি বেক যাব লাগিব বেক গৈ যেটো ইফেক্ট প্ৰজেক্ট ৰূপম টেকনিক্যাল আছে এটো ক্লিক কৰি আপোনালোকে ওপেন কৰিব ওপেন কৰাৰ পিছত তলত দুখন মানে সৰু সৰু শেপ দেখা পাব আপোনালোকে দুখন শেপ এই দুখন শেপ আপোনালোকে কিনেপাৰে হোল্ড কৰি সিলেক্ট কৰি লব এনে ধৰণে ভিডিও দেখাৰ দৰে সিলেক্ট কৰাৰ পিছত পট কপি অপচনে ক্লিক কৰি কপি টু লিয়া লেখাতে ভিডিও ক্লিক কৰি লব তাৰ বেক যাব আপোনালোকে বেক গৈ বিটমাপ প্ৰজেক্ট ক্লিক কৰা আকৌ ওপেন কৰি লব ওপেন কৰাৰ পিছত আমি মানে যত ফটোবিলাক এড কৰিছিলো এই ফটোবিলাকত আমি এই ইফেক্ট বিলাক মানে পাস কৰিব লাগিব তাৰ কাৰণে এই বিটমাপটো আহিব যৰ পৰা মানে ফটোবিলাক মানে ইয়াত ষ্টাৰ্ট হৈছে মানে দুখন ফটো এড কৰা তো এন ধৰণে ইয়াত কাৰ্সৰডাল ৰাখি লব বিটমাপটোত অহাৰ পিছত পট কপি অপচনে ক্লিক কৰিব এই অপচনটোত ক্লিক কৰাৰ পিছত তলত পেজ টু লেয়াৰ লিখা থাকিব এটোত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এনে ধৰণে মানে এই বিটমাপটো হৈতে এনে ধৰণে মানে ইয়াত এড হৈ যাব যেটো ইফেক্ট যদি আপোনালোকৰ মানে এই বিটমাপটো হৈতে মিল খোৱা নাই তেনেহলে আপোনালোকে ভালকৈ মিল খুৱাই মিলি মানে সেভখনত ক্লিক কৰি টাইমাৰত ক্লিক কৰি এনে কাট কোড কৰিব পাৰে এনে ধৰণে মিলিয়াই ল'ব পাৰে ঠিক তেনেকৈ মানে যিমান বিলাক আছে আপোনালোকে এনেকৈ কপি অপচনে ক্লিক কৰি আকৌ পেজ টু লেয়াৰ কৰি দিব আকৌ ইয়া পাছৰ বিটমাপটো হৈতে আমি ফাৰ্স্ট এই যিখন সেভ আছে সেভখন আমি মিল খুৱাব লাগিব সেভখনত ক্লিক কৰিব টাইমাৰত ক্লিক কৰি এই অপচনত ক্লিক কৰিলে এড আহি যাব আৰু এই ইয়াৰ পাছৰ সেভখন আমি ইয়াত এনে ধৰণে মিলাই লৈ ইয়াৰ পাছৰ ফটোখন হৈতে আমি এনে ধৰণে কাট কৰি ল'ব লাগিব এনে ধৰণে আপোনালোকে যেটো ইয়াত মিল খুৱাই আছে আপোনালোকে ভালকৈ এনে ধৰণে যিমানবিলাক ফটো আছে ফটোবিলাক আপোনালোকে মিলাই ল'ব মিলোৱাৰ পিছত আমি যেটো ইফেক্ট এনে ধৰণে এড হৈ যাব ইয়াৰ পিছত লাষ্ট কাম বাকি থাকিলে আমাৰ যেটো মানে HDR কালাৰ যেটো আসলে হেতু আমি এড কৰিব লাগিব তাৰ কাৰণে বেক গৈ ইফেক্ট প্ৰজেক্ট ক্লিক কৰি ওপেন কৰি লব ওপেন কৰাৰ পিছত ওপৰত যেটো CC ইফেক্ট লিডা আছে এই দুটা আপোনালোকে ক্লিক কৰি হোল্ড কৰি সিলেক্ট কৰি লব সিলেক্ট কৰাৰ পিছত কপি অপচনে ক্লিক কৰি কপি টু লেয়াৰ লিক কৰি লব তাৰ বেক যাব বেক আকৌ বিটমাপ প্ৰজেক্ট ক্লিক কৰিব ক্লিক কৰাৰ পিছত পট কপি অপচনতে ক্লিক কৰি পেজ টু লেয়াৰ কৰি দিব তো ইয়া আমাৰ যেটো ইফেক্ট এনে ধৰণে এড হৈ যাব তাৰপিছত ভিডিওটো একেবাৰে হেকত আহিব হেকত আহি যখন আমি যোনকেইখন আমি এটা হোল্ড মানে ইয়াত পেজ কৰিলো এই দুখন আমি আকৌ হোল্ড কৰি লম এনে ধৰণে হোল্ড কৰি লোৱাৰ পিছত সেকেন্ডত থাকি 3 সেকেন্ড কৰি টিম কৰি দিব
তাৰপিছত আমাৰ মানে যেটো ইয়াত কালাৰটো আমাৰ ধৰণে ইয়াত এড হৈ যাব এড হোৱাৰ পিছত আমাৰ ভিডিঅ' যেহেতু ইয়াত হৈ গৈছে ভিডিঅ' সেভ কৰিবৰ কাৰণে ওপৰত যেটো কাৰ্সন আছে মানে ইয়া এৰো অপচনত ক্লিক কৰি তলত এক্সপোৰ্ট লিখা আছে এক্সপোৰ্টটো ক্লিক কৰি ভিডিঅ' সেভ কৰিলে ভিডিঅ' চাই যদি ভাল পালে লাইক কৰিব কমেন্ট কৰিব এনে ধৰণৰ নতুন ভিডিঅ' পাই থকাৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকন অল কৰিবলৈ নাপাহৰিব ধন্যবাদ